কেঁচা কঁঠাল ন এতিয়া চব্জি হব ৰব হব দেই ফটোখন এইজন এজন আমাৰ ষ্টুডেণ্ট আছে তেখেতে এইটো আনিছে আপুনি কোনে কোনে আনিছিলে আপুনি আনিছিলে আপুনি আনিছিলে এইটো কঁঠালটো কোনে আনিছে আচলতে বাই বাই গৰাকী ক'ত আছে আহক ইয়ালে আহক আপোনাৰ নামটো কি নমস্কাৰ মোৰ নাম শ্ৰীমতী পাৰুল হৈকিয়া কি কাৰণে আনিছে কঁঠালটো শাক খাবলৈ কি কাৰণে আনিছে কি কাৰণে তাৰমানে কালে কালে আনিছে এইটো আপোনালৈ কি কাৰণে আনিছে আপুনি খাবলৈ মইতো খাবলৈ মই কি কৰোঁ আচলতে মোৰ ওচৰলৈ কেলে আহা তোমালোক পঢ়িবলৈ কি পঢ়িবলৈ ইংলিছ ইংলিছ কি পঢ়িছা গ্ৰামাৰ গ্ৰামাৰ নহয় গ্ৰেমাৰ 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 ইংলিছ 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 গ্ৰেমাৰ থেংক ইউ দেই বহুত ধন্যবাদ।